বন্ধুসকল মই লৈ আহিছো এটা ডাঙৰ খবৰ ৰেলৱে আৰআৰবি গ্ৰুপ ডিৰ ৰেলৱে আৰআৰবি গ্ৰুপ ঘোষণা কৰা গৈছে এক্সাম ডেট লগতে এডমিট কাৰ্ড কেতিয়া ডাউনলোড কৰিব পাৰিব এই সকলোবোৰ জানিবলৈ চাই থাকক এই ভিডিওটো শেষলৈ নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে অসমৰ প্ৰথম অসমীয়া এডুকেশ্যনেল ইউটিউব চেনেল job.info job.info ইতিয়ালৈ যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি লওক লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব এনে ধৰণৰ ভিডিও সদায় চাই থাকিবলৈ কাৰণে ভিডিওটো ভাল পালে লাইক কৰক কমেন্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেন্টত লিখিব পাৰে লগতে শেয়াৰ কৰিব নাপাহৰিব যি সকল ফ্ৰেণ্ডে মোৰ ভিডিও ইতিয়ালৈকে চাব পৰা নাই পলম নকৰাকৈ ভিডিওটো স্টাৰ্ট কৰিছো হয় বন্ধুসকল আৰআৰবি গ্ৰুপ ডিৰ আহিছে অফিচিয়েল নটিফিকেশন এক্সাম ডেট ৰিলেটেড আমি আহিছো সিধা আমাৰ ব্ৰাউজাৰত গুৱাহাটী আৰআৰবি অফিচিয়েল ওয়েবসাইটত যদি আপোনালোকে এই ওয়েবসাইটটো না জানে মই ভিডিওটো ডেসক্ৰিপচনত এই ওয়েবসাইটটো দি দিম আপোনালোকে তাৰ পৰা ফলো কৰিও ওয়েবসাইটটো চাব পাৰিব ওয়েবসাইটটো চাবলৈ কাৰণে আপোনালোকৰ ব্ৰাউজাৰত গৈ টাইপ কৰিব লাগিব rrbguwahati.gov.in আৰু যেতিয়া ওয়েবসাইটটো খুল খাব ইয়াত প্ৰথম টেবটোৱে দিয়া হৈ আছে CEN 02/2018 level 1 post notice on computer based test CBT new তো এই টেবটোত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আহিব এটা PDF ফাইল ডাউনলোড কৰিবলৈ কাৰণে যেতিয়া আপোনালোকে PDF ফাইলটো ডাউনলোড কৰি ল'ব তো এই PDF নটিফিকেশনটোৰ মতে ৰেলৱে আৰআৰবি গ্ৰুপ ডিৰ এক্সাম মানে CBT কম্পিউটাৰ বেসড টেষ্ট যাক কোৱা যায় এক্সামটো লেভেল 1 এক্সামটো লাইকলি টু স্টাৰ্ট ইয়াত আন্ডাৰলাইন কৰা হৈছে লাইকলি টু স্টাৰ্ট ফ্ৰম 17/9/2018 মানে 17 সেপ্টেম্বৰৰ পৰা ইয়াৰ এক্সাম স্টাৰ্ট হ'ব লগতে আপোনাৰ exam city exam date exam shift মানে কোন টাইমত হ'ব আপোনাৰ এক্সাম মানে আমি ক'ব পাৰো সিধা সিধি এডমিট কাৰ্ড খন তো এডমিট কাৰ্ড খন আপোনালোকে কেতিয়া ডাউনলোড কৰিব পাৰিব হেতু হৈছে CBT এক্সাম স্টাৰ্ট হোৱাৰ 10 দিনৰ আগতে আপোনালোকৰ এডমিট কাৰ্ড আপোনালোকৰ এক্সাম সিটি কোড হ'ব এক্সাম ডেট কোড হ'ব এক্সাম শিফট কোনটো হ'ব সেই সকলোবোৰ জানিব পাৰিব যদি এতিয়াও কৰি আছিল হেমাহি পঢ়িমনে নাই কৰি এক্সাম ডেট অহা নাই বুলি যদি ৰেডি হোৱা নাছিলে টাইম আহি গল আজিৰ পৰা পঢ়াত লগা আৰু আপোনাৰ সপোন যি সপোনৰ কাৰণে গ্ৰুপ ডিৰ এপ্লাই কৰিছিল খসা কৰাৰ হাতত আছে নিচেই কম সময় আজিৰ পৰা আৰু এলাহ নকৰিব অলপ কমাই দিয়ক ফেসবুক পাবজি গেম খেলা আৰু লাগি যাওক পঢ়াত আৰু আপোনাৰ সপোন খসা কৰাত তো বন্ধুসকল আজি এই ভিডিওটো চাই আপোনালোকে কেনে পালে প্লিজ কমেন্টত জনাব যদি ভাল পাইছে লাইক কৰক কমেন্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেন্টত লিখিব পাৰে আৰু লগতে শেয়াৰ কৰিব নাপাহৰিব যি সকল ফ্ৰেণ্ডে মোৰ ভিডিও ইতিয়ালৈকে চাব পৰা নাই নেক্সট ভিডিওত আকৌ লগ পাম আজিলৈ ইমানেই বাই জয় আই অসম